আজি উত্তৰ পূব বিকাশ মন্ত্ৰালয়ৰ দায়িত্ব গ্ৰহণ কৰে জ্যোতিৰাদিত্য সিন্ধিয়াই। টেলিকম মন্ত্ৰালয়ৰ লগতে ডোনাৰ মন্ত্ৰালয়ৰ দায়িত্ব দিয়া হৈছে সিন্ধিয়াক। মন্ত্ৰালয়ৰ বিষয় কৰ্মচাৰীৰ মত বিনিময় মন্ত্ৰীগৰাকীৰ উত্তৰ পূৰ্বাঞ্চলৰ সৈতে ঘৰুৱা সম্পৰ্ক আছে বুলি সাংবাদিকৰ আগত মন্তব্য সিন্ধিয়াৰ। আজি উত্তৰ পূব বিকাশ মন্ত্ৰালয়ৰ দায়িত্ব গ্ৰহণ কৰে জ্যোতিৰাদিত্য সিন্ধিয়াই। টেলিকম মন্ত্ৰালয়ৰ লগতে ডোনাৰ মন্ত্ৰালয়ৰ দায়িত্ব দিয়া হৈছে সিন্ধিয়াক। মন্ত্ৰালয়ৰ বিষয় কৰ্মচাৰীৰ সৈতে মত বিনিময় মন্ত্ৰীগৰাকীৰ উত্তৰ পূৰ্বাঞ্চলৰ সৈতে ঘৰুৱা সম্পৰ্ক আছে বুলি সাংবাদিকৰ আগত মন্তব্য সিন্ধিয়াৰ। I have a special relationship with the Northeast. I think many of you may not be aware as well. But my aunt, my father's elder sister, meri badi bua ki shaadi Tripura mein hui hai. Aur mera ek sambandh usi samay se उत्तर पूर्वी राज्यों के साथ रहा है। मेरा एक मैं कहूं कि मस्तिष्क का संबंध नहीं लेकिन एक दिल का संबंध है और आज मुझे प्रधानमंत्री जी के आशीर्वाद से एक मौका मिला है सेवा करने के लिए और उस सेवा भाव के साथ सुकांता जी और हम दोनों तत्पर होकर उत्तर पूर्वी राज्यों की सेवा करें। देयर हैज बीन क्रांतिकारक परिवर्तन इन द नॉर्थ ईस्ट सिंस प्राइम मिनिस्टर नरेंद्र मोदी जी हैज अज्यूम्ड ऑफिस एंड दैट जर्नी विल कंटिन्यू। थैंक यू।